বুড়া চাপৰিত সম্পন্ন ৰাজ্যৰ সৰ্ববৃহৎ উচ্ছেদ অভিযান বনাঞ্চলৰ উপৰি চৰকাৰী খাস মাটিত উচ্ছেদ ৰাজ্য চৰকাৰৰ নিৰ্দেশত শোণিতপুৰ জিলা প্ৰশাসনে ধাৰাবাহিকভাৱে চলোৱা তিনিদিনীয়া অভিযানৰ জৰিয়তে সম্পূৰ্ণৰূপে বেদখল মুক্ত কৰিলে বুঢ়া চাপৰিৰ 2099 হেক্টৰ ভূমি অবৈধভাৱে বসবাস কৰা 2553টা পৰিয়ালৰ 12,765 জন লোকক উচ্ছেদ উচ্ছেদ অভিযান সম্পন্ন কৰাৰ পাছত শোণিতপুৰ জিলাৰ উপায়ুক্ত দেৱকুমাৰ মিশ্ৰই সদৰি কৰে এই তথ্য ফেমিলি উচ্ছেদিত ফেমিলিৰ টোটেল নাম্বাৰটো হ'ল 2553 আৰু পপুলেশ্যন যিখিনি এভিক্ট হ'ল টোটেল 12,765 উচ্ছেদৰ সময়ছোৱাত ৰূপহী সমষ্টিৰ বিধায়ক নিৰুল হুদাই বাধা দিয়া সন্দৰ্ভত উপায়ুক্তগৰাকীৰ মন্তব্য নিজৰ সমষ্টিৰ মানুহৰ খবৰ ল'বলৈ গৈছিল ৰূপহী আৰু ধিঙৰ বিধায়কদ্বয়ে মেক্সিমাম ভোটাৰখিনি ৰূপহী বা ধিং সমষ্টিৰ সেইকাৰণে তেওঁলোকে তেখেতলোকৰ ভোটাৰখিনিৰ এবাৰ হয়তো খবৰ ল'বলৈ তেওঁলোকৰ ওচৰত আহিছিলে কিন্তু কোনো ধৰণৰ একো অশান্তিপূৰ্ণ কোনো ধৰণৰ পৰিস্থিতি নাই বুঢ়া চাপৰিয়াৰ পাৰ্শ্ৱৱৰ্তী এলেকাত উচ্ছেদৰ নামত এটা বিশেষ সম্প্ৰদায়ক টাৰ্গেটৰ অভিযোগ বিধায়ক আমিনুল ইছলামৰ উচ্ছেদৰ বলি হৈ আশ্ৰয় শিবিৰত থকা লোকৰ ওপৰত হাৰাশাস্তিৰ অভিযোগ এ আই ডি এফৰ দলৰ বিধায়কগৰাকীৰ অমানৱীয় উচ্ছেদ বন্ধৰ দাবী হাস্পাতালৰ আই চি ইউত চিকিৎসাধীন উচ্ছেদ অভিযানত আঘাতপ্ৰাপ্ত লোক শিবিৰৰ ভিতৰত আশ্ৰয় লৈ থকা মানুহৰ ওপৰত শিবিৰ ভাঙি জে চি বি লগাই তেওঁলোকক গাৰ ওপৰত পেলাই দি আহত কৰাৰ কাৰণে এজন লোক কমাত আছে তেওঁ বৰ্তমান আই চি ইউত থকা বুলি আমি খবৰ পাইছোঁ আনহাতে বুঢ়া চাপৰি বনাঞ্চল তথা চৰকাৰী ভূমিত অবৈধভাৱে বাস কৰা লোকৰ পৰা প্ৰলোভনেৰে ধৰ সংগ্ৰহৰ অভিযোগত আৰক্ষী গ্ৰেপ্তাৰ কৰে এজন সংখ্যালঘু নেতাক সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নেতা আবু বক্কৰ ছিদ্দিকক গ্ৰেপ্তাৰ ৰাজ্য চৰকাৰ নিৰ্দেশত শোণিতপুৰ জিলা প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানলৈ সমৰ্থন প্ৰদেশ বিজেপিৰ সংৰক্ষিত ভূমি বেদখল মুক্ত কৰাৰ স্বাৰ্থত উচ্ছেদৰ পক্ষত বিজেপি কংগ্ৰেছে ভোট বেংকৰ স্বাৰ্থত সন্দেহযুক্ত লোকক সংস্থাপিত কৰাৰ অভিযোগ প্ৰদেশ বিজেপিৰ সংবাদমেলত দলৰ মুখপাত্ৰ ঋতুপৰ্ণ শইকীয়া আৰু লক্ষ্য কোঁৱৰৰ কংগ্ৰেছক তোলা ধোনা কালি উচ্ছেদ হোৱা ঠাইত এখন আছিল সংৰক্ষিত বনাঞ্চল কিন্তু এতিয়া তাত 11,600 লোকে এখন সৰু চহৰলৈ ৰূপান্তৰিত কৰিছিল সেইখন এখন আছিল সংৰক্ষিত বনাঞ্চল তাত এতিয়া বন্যপ্ৰাণীৰ পৰিৱৰ্তে কাৰ বেদখল হৈ আছে আমি সকলোৱে জানো কংগ্ৰেছে তেওঁলোকে নিজৰ ভোট বেংক তৈয়াৰ কৰিবৰ বাবে দশক দশক ধৰি তেওঁলোকে তৈয়াৰ কৰিছিল সেই ভোট বেংকত তেওঁলোকৰ আজিৰ তাৰিখত আঘাত পৰিছে এয়া সঁচা কথা ইমানবোৰ প্ৰতিনিধি নিৰ্বাচিত হৈ আহিল কংগ্ৰেছৰ প্ৰত্যেকগৰাকী প্ৰতিনিধি তেওঁ লাগিলে নুৰুল হুদাই হওক তেওঁ লাগিলে ৰকিবুল হুছেইনে হওক তেওঁলোকে কিন্তু ভোট বেংকৰ স্বাৰ্থত এই গোটেই বেদখৰ অভিযানটোক তেওঁলোকে সদায় হাত উজান দিলে ইপিনে বৃহস্পতিবাৰে ডিগবৈৰ বগাপানী অঞ্চলত ৰেল বিভাগৰ ভূমিত চলোৱা উচ্ছেদৰ ফলত গৃহহীন হয় 106টা পৰিয়াল সৰ্বশান্ত লোকক খাদ্য সামগ্ৰী যোগান আপ নেতাৰ চহকী লোকৰ অট্টালিকা নাভাঙি দৰিদ্ৰ লোকক উচ্ছেদ কৰাৰ অভিযোগ আম আদমি পাৰ্টীৰ এতিয়াও ডিগবৈত ৰেলৱে মাটিত বহুতো অট্টালিকা আছে সেই অট্টালিকাসমূহ উচ্ছেদ কৰি দেখুৱাওক কেৱল খাটি খোৱা মানুহক উচ্ছেদ কৰি কেৱল বাহ বাহ লৈ থাকিলে নহ'ব ইপিনে প্ৰশাসনে কোনো ধৰণৰ পূৰ্বজাননী নিদিয়াকৈ শদিয়া জিলা প্ৰশাসনৰ উচ্ছেদ হঠাতে চলোৱা এই অমানৱীয় উচ্ছেদৰ বিৰুদ্ধে সৰব শদিয়াবাসী আমাক নটিচ দিয়া নাই পশুস্থিপথত চৰকাৰে ডেন মাৰিছে ডেনৰ বাহিৰত আমি ঘৰ বনাইছোঁ দোকান বনাইছোঁ তাত আকৌ মানে অত্যাচাৰ কৰিছে ভাঙিছে কোনো মানে নটিচ নিদিয়াকৈ নটিচ দিয়া কোনো হেৰি নাই বোলে নিয়ম নাই সেই এনে কেনেকুৱা কথা চৰকাৰী ভাষ্য অনুসৰি এদিন পূৰ্বে প্ৰশাসনে মাইকযোগে ঘোষণা কৰিছিল উচ্ছেদৰ বিষয়ে নেশ্যনেল হাইৱেৰ দুইফালে যি ৰোড ছাইড ৰিজাৰ্ভ লেণ্ড আছে তাত বহুত মানুহে দোকান পোহাৰ খুলি বেদখল কৰি আছে এই কিছুমান ঠাইত ঠায়ে ঠায়ে সৰু সুৰা মন্দিৰো বনাইছে কিছুমানে এই গোটেইখিনি আমি বেদখল উচ্ছেদ কৰিম এনেদৰে এতিয়া সংৰক্ষিত বনাঞ্চল তথা চৰকাৰী ভূমিত উচ্ছেদক কেন্দ্ৰ কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত সৃষ্টি হৈছে উত্তেজনাপূৰ্ণ পৰিস্থিতি উচ্ছেদক লৈ অব্যাহত আছে শাসক বিৰোধীৰ দ্বন্দ্ব ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ